নমস্কাৰ প্ৰিয় দৰ্শক পুনৰ এবাৰ আপোনালোক সকলোকে আমাৰ এই চেনেলটোৰ অন্য এটা খুবেই গুৰুত্বপূৰ্ণ ভিডিঅ'ৰ মাজলৈ আন্তৰিক স্বাগতম জনাইছো প্ৰিয় দৰ্শক আপোনাৰ ঘৰতো যদি মানি প্লান্ত আছে আৰু আপুনিও যদি আপোনাৰ ঘৰলৈ মানি প্লান্ত আনিম বুলি ভাবি আছে এই ভিডিঅ'টো আপুনি শেষ পৰ্যন্ত খুব ধ্যান দি শেষলৈকে চাব মানি প্লেণ্ট কেতিয়াও যিখন ঘৰত এনেকুৱা মানি প্লেণ্ট থাকিব সেইখন ঘৰ সদায় দৰিদ্ৰই হয় সেইখন ঘৰত টকা পইচাৰ সদায় অভাৱ অনাটন হয় মানি প্লেণ্ট গছ ৰখাৰ পাছতো সেইখন ঘৰ সুফল পাবলৈ কোনোদিন সক্ষম হব নোৱাৰে লগতে প্ৰিয় দৰ্শক এখন ঘৰত মানি প্লান গছ কোনটো কৰিলে সেইখন ঘৰ উন্নতি হয় আৰ্থিকভাৱে আপুনি তাৰ বিষয়েও জানিব পাৰিব এখন ঘৰত মানি প্লান্ত গছ থকাৰ পাছতো কিয় সেইখন ঘৰত ধন টকা পইচাৰ অভাৱ হয় আপুনি আজিৰ ভিডিঅ'টো সম্পূৰ্ণকৈ চালে জানিব সকলোবিলাক পাৰিব মানি প্লান্তমৎকাৰী শ্বেয়াৰ কৰিব খুজিছো যিসমূহ কথা আপুনি আজি যদি জানি থয় তেতিয়াহলে আপোনাৰ নিশ্চয় এদিন কামত আহিব য় দৰ্শক আজিৰ ভিডিঅ'টোত আমি যিখিনি কথা মানি প্লান্তৰ লগত জড়িত আপোনালোকৰ লগত কব খুজিছো এইখিনি কথা আপোনালোকৰ ঘৰৰ আপোন মানুহে কেতিয়াও নিবিচাৰে গতিকে প্ৰিয় দৰ্শক আজিৰ ভিডিঅ'টো আপোনাৰ অকণমান সময় ব্যয় কৰি আপুনি সম্পূৰ্ণকৈ চাই লওক আপোনাৰ নিশ্চিতভাৱে এই কথাখিনি খাম আহিবিডিঅটোত আমি যিখিনি মানি প্লান্তৰ লগত জড়িত এইখিনি কথা আপুনি আচৰিত হব আৰু আপুনি কেতিয়াও নজনা কথা আজিৰ ভিডিঅ'টোত জানিব পাৰিব মানি প্লান্তৰ লগত জড়িত প্ৰিয় দৰ্শক বাস্তুশাস্ত্ৰত মানি প্লান্ত গছ অতি পবিত্ৰ আৰু শুভ গছ বুলি মান্যতা দিয়া হৈছে কোৱা হয় যে প্ৰিয়ক মানি প্লান্ত গছ থাকে তালৈকে ধনৰ আগমন হয় বুলি বিশ্বাস কৰা হয় মান্যতা অনুসৰি প্ৰিয়দৰ্শক যিখন ঘৰত বা যি স্থানত মানি প্লান্ত গছ থাকিব সেইখন ঘৰত ধন সম্পত্তি ঐশ্বৰ্যৰ দেৱী মা লক্ষ্মীয়ে নিজেই আগমন কৰে সেইখন ঘৰলৈ সেইখন ঘৰত মা লক্ষ্মীয়ে বাস কৰে যি ব্যক্তিয়ে মানি প্লান্ত গছ সঠিক ভাৱে চোৱা চিতা কৰিব সেই ব্যক্তিৰ ঘৰত কেতিয়াও অভাৱ অনাটন দেখিবলৈ পোৱা নাযায় সেইখন ঘৰত অভাৱ অনাতন কোনোদিন কেতিয়াও নহয় বুলি দৰ্শক ইমানেই নহয় মানি প্লান্ত গছত আপুনি ধৰণৰ পানী সদায় ঢালিব লাগে আৰু কেনেকুৱা ধৰণৰ পানী কেতিয়াও আপুনি মানি প্লান্ত গছত ঢালিব নালাগে লগতে মানি প্লান্তত আপুনি কি বস্তু ৰখাটো অত্যন্ত জৰুৰী এই সকলোবিলাক কথা এই ভিডিঅ'টোত আমি কবলৈ গৈ আছো আপোনালোকৰ লগত পলম নকৰি ভিডিঅ'টোৰ মাজলৈ আগবাঢ়ো তাৰ আগতে আপোনালোকক এটা সৰু অনুৰোধ আপোনালোকে যদি মানি প্লান্ত গছৰ পৰা সুফল পাব বিচাৰে আৰু সোনকালেই ধনী হব বিচাৰে তেন্তে এই ভিডিঅ'টোত আপুনি কমেণ্টত জয় মা লক্ষ্মী বুলি আপুনি লিখিবলৈ একেবাৰে নাপাহৰিব লগতে ভিডিঅ'টোত এটা লাইক কৰিব আৰু আপুনি এনেধৰণৰ যি ব্যক্তিয়ে বিশ্বাস কৰে আৰু সোনকালেই ধনী হোৱাটো বিচাৰে আৰু মানি প্লান্ত ঘৰত থকাৰ পাছতো সুফল পাই ধন আকৰ্ষিত কৰি উন্নতি হব বিচাৰে সেইসকল ব্যক্তিয়ে কেতিয়াও কোনোদিন মানি প্লান্ত কিনি আনিব নালাগে মানি প্লান্ত গছ সদায় এনে মানুহৰ ঘৰৰ পৰা চুৰি কৰি আনিব লাগে যাৰ ঘৰৰ আৰ্থিক অৱস্থা খুবেই মজবুত যাৰ ঘৰত ধন সম্পত্তি টকা পইচাৰ একো অভাৱ অনাটন নাথাকে আৰু যিখন ঘৰত এক আধ্যাত্মিক পৰিৱেশ হৈ থাকে তেনেকুৱা ঘৰৰ পৰা আপুনি মানি প্লান্ত চুৰি কৰি আনিব লাগে কিন্তু প্ৰিয় দৰ্শক ভুলতো আপুনি মানি প্লান্ত গোটেই গছজোপা চুৰি কৰি নানিব মানি প্লান্তৰ আপুনি চিঙি আনিব প্ৰিয় দৰ্শক লগতে আপুনি যেতিয়া মানি প্লান্ত গছজোপা চুৰি কৰিবলৈ যাব তেতিয়া এইটো কথা আপুনি লক্ষ্য কৰিব যাতে আপুনি আনিব বিচৰা মানি প্লান্তৰ ডাল ডাল যাতে শুকাই নাথাকে পাতবোৰ যাতে মাৰ প্ৰতি আপুনি বিশেষ লক্ষ্য ৰাখিহে মানি প্লান্ত আনিব একেবাৰে আপুনি সতেজ হৈ থকা সেউজীয়া পাত থকা ডালহে আপুনি ছিঙিব তাৰ পাছত আপুনি সেই থালটো আনি কেইদিন মান আপুনি এটা বটলত পানী ভৰাই লৈ সেই বটলটোত আপুনি ৰাখিব আৰু তাৰ পাছত গজালি ওলাবলৈ আপোনালোকে সেই থালটো নি আপুনি তাৰ পাছত মাটিটো ৰুব পাৰে যিকোনো আপুনি তাপতো ৰুব পাৰে আপুনি বটলটো ৰোপন কৰিব পাৰে আপুনি হয়তো বিশ্বাস কৰিবলৈ টান পাব পাৰে প্ৰিয়দৰ্শক

সেইজন ব্যক্তিৰ আৰম্ভ কৰিব প্ৰিয়দর্শক আপুনি যেতিয়া মানি প্লান্ত ৰোপন কৰিব তেতিয়া আপুনি এইটো কথা মনত ৰাখিব ভুলতো আপুনি কেতিয়াও মানি প্লান্তৰ শিপা ওলাই থাকিবলৈ নিদিব মানি প্লান্তৰ গছ আপুনি বটলত লগাইছে ৰোপন কৰিছে তেনেহলে আপোনাৰ যিখিনি ঠাইত বটলটোৰ মানি প্লান্তৰ শিপা ওলাই থাকিব সেই শিপা ওলাই থকা ঠাইখিনিত আপুনি কাগজ বা কাপোৰে আপুনি মেৰিয়াই ৰিবন মাৰিব লাগে যদি আপোনাৰ হাতত ৰিবন নাই তেতিয়াহলে আপুনি ৰঙা ৰছীও ব্যৱহাৰ কৰিব লাগে ৰঙা ৰিবন ব্যৱহাৰ কৰিলে আপুনি সুফল পাব পাৰিব যদি ৰিবন নাথাকে ৰঙা তেতিয়া আপুনি ৰঙা ৰছী ব্যৱহাৰ কৰিব পাৰে মানি প্লান্তত যদি আপুনি ৰঙা ৰিবন বা ৰঙা ৰছী বান্ধিব পাৰে তেতিয়াহলে দুগুণে ধন আকৰ্ষিত হব আপোনাৰ ঘৰখনলৈ বিশ্বাস কৰা হয় প্ৰিয়দৰ্শক ধনৰ দৰে মানি প্লান্ত গছকো পূজা কৰা হয় যদি আপুনি পূজা কৰিব পাৰে তেতিয়াহলে সাকাৰাত্মক শক্তি দ্ৰুত গতিত বৃদ্ধি পাবলৈ আৰম্ভ কৰিব মানি প্লান্ত ঘৰৰ মুখ্য দুৱাৰ অৰ্থাৎ প্ৰৱেশ দ্বাৰাৰ ওচৰত লগাব লাগে ইয়াৰ দ্বাৰা ঘৰখনলৈ সুখ আৰু সমৃদ্ধিৰ বৃদ্ধি হয় লগতে আপোনাৰ ঘৰৰ স্বাদতো আপুনি লগাব পাৰে বাস্তুশাস্ত্ৰৰ অনুসৰি মানি প্লান সদায় ঘৰৰ দক্ষিণ পূৱ দিশত ৰোপন কৰিব লাগে দক্ষিণ পূৱ দিশত মানি প্লান গছ এখন ঘৰত ৰাখিলে ৰোপন কৰিলে সেইখন ঘৰত সুখ সমৃদ্ধি ধন টকা পইচাৰ আকৰ্ষণ বৃদ্ধি হয় বুলি বাস্তুশাস্ত্ৰত কোৱা হৈছে লগতে সেইখন ঘৰলৈ ইতিবাচক শক্তি সঞ্চয় হয় ভগৱান শ্ৰীগণেশ হৈছে দক্ষিণ পূৱ দিশৰ দেৱতা আৰু প্ৰকৃতাৰ্থে আপুনি ধনী হব বিচাৰে মানি প্লান্তৰ পৰা সুফল পাব বিচাৰে ধন আকৰ্ষণ কৰাটো বিচাৰে তেন্তে ঘৰৰ আপুনি দক্ষিণ পূব দিশত সদায় ৰোপন কৰিব লাগে প্ৰিয়দৰ্শক আপোনাৰ ঘৰত যদি মানি প্লান্ত আছে তেতিয়াহ'লে মানি প্লান্তৰ গছ যদি এটা হলেও শুকাই যায় বা মানি প্লান্তৰ গছৰ পাতৰ ৰং যদি হালধীয়া হবলৈ আৰম্ভ কৰে তেতিয়াহ'লে ঘৰখনৰ আৰ্থিক স্থিতি দুৰ্বল হবলৈ আৰম্ভ কৰে আৰু ঘৰখনৰ পৰা অযথা অৰ্থাৎ অবাবত ধন টকা পইচা খৰচ হবলৈ আৰম্ভ কৰে লগতে ইয়াৰ ফলত ধাৰ ঋণৰ বোজাও বৃদ্ধি হবলৈ আৰম্ভ কৰে আৰু নানা ধৰণৰ সমস্যাই ঘৰখন গ্ৰাস কৰি লয় সেইবাবে শুকাই যোৱা পাত দেখা পায় আৰু মানি প্লান্তৰ পাত যদি হালধীয়া হোৱা দেখা পায় তেন্তে আপুনি গুৰিতে সেই পাতকেইটা ছিঙি আপুনি ঘৰৰ পৰা বাহিৰ কৰি দিব প্ৰিয় দৰ্শক এই সকলোবিলাক হোৱাৰ কাৰণ হৈছে আপোনাৰ ঘৰত মানি প্লান্ত ভুল ঠাইত ৰখা আৰু আপুনি ভালদৰে চোৱা চিতা নকৰাৰ বাবে এই সকলোখিনি ঢলাৰ কাৰণেও বিশ্বাস কৰা হয় যে মানি প্লান্ত গছ এজোপা ধন আকৰ্ষণ কৰা চমৎকাৰী গছ সেইবাবে আপোনাৰ ঘৰত মানি প্লান্ত গছ থাকিলে আৰু আপুনি ইয়াৰ সম্পূৰ্ণ সুফল পাব বিচাৰিলে আপুনি ভালদৰে এই গছৰ চোৱা চিতা কৰাটো বিশুদ্ধ পানীহে আপুনি ঢালিব লেতেৰা পানী আপুনি অশুদ্ধ পানী আপুনি ভুলতো কেতিয়াও নাঢালিব মানি প্লান্তত কিয় দৰ্শক মানি প্লান্তত ধলা পানীত যদি আপুনি অকণমান আলুৰ ৰস মিশ্ৰিত কৰি লয় আৰু সেই আলু মিশ্ৰিত পানী যদি আপুনি মানি প্লান্ত মানি প্লান্ত গছজোপা লহ পহকৈ বাঢ়িবলৈ সতেজ হৈ থাকিবলৈ আৰম্ভ কৰে যেতিয়া এখন ঘৰৰ মানি প্লান্ত জোপা লহ পহকৈ বাঢ়িবলৈ আৰম্ভ কৰে আৰু পাত খিনি সেউজীয়া হৈ সতেজ হৈ থাকিবলৈ আৰম্ভ কৰে তেতিয়া মাতা লক্ষ্মীৰ কৃপাত সেইখন ঘৰৰ আৰ্থিক উন্নতি বৃদ্ধি হয় আৰু ঘৰলৈ পথ মুকলি হয় আৰু সেইখন ঘৰৰ সমস্যাসমূহ দূৰ হয় আৰু সমস্যা যেতিয়া মহিলাসকল মাহেকীয়া হয় সেই সময়খিনিত মানি প্লান্ত গছত কেতিয়াও পানী ঢালিব নেলাগে সেই সময়খিনিত মানি প্লান্তৰ লগতে তুলসী গছতো কেতিয়াও পানী অৰ্পন কৰিব নালাগে এনে ভুল কৰিলে আপোনাৰ ঘৰত থকা মানি প্লান্ত গছজোপা মৰি যাব ফলত সেইখন ঘৰৰ ধন অহাৰ পথ বন্ধ হৈ পৰিব লগতে দেওবাৰৰ কেতিয়াও ভুলতো মানি প্লান্ত গছত পানী ঢালিব নেলাগে তুলসী গছতো দেওবাৰৰ দিনটোত পানী ঢালিব নেলাগে বুলি বাস্তুশাস্ত্ৰত পৰামৰ্শ দিয়া হৈছে দেওবাৰৰ দিনটোত মানি প্লান্ত আৰু তুলসী গছত পানী ঢলাটো অশুভ বুলি মান্যতা দিয়া হৈছে মানি প্লান্তৰ গছৰ ঠাল সদায় ওপৰৰ দিশে আগবাঢ়িব লাগে যিমান ঘৰখনত থকা মানি প্লান্তজোপা ওপৰলৈ বাঢ়ি যাব সিমানেই ঘৰখনলৈ ধন আকৰ্ষিত হয় বুলি বিশ্বাস কৰা হয় আৰু সিমানেই ঘৰখনলৈ সুখ আৰু সমৃদ্ধিৰ আগমন হয় মানি প্লান্ত আপোনাৰ ঘৰত বটলত বা মাটিত য'তেই নাথাকক কিয় আপুনি মানি প্লান্তৰ গছৰ গুৰিত আপুনি এটা এটকীয়া মুদ্রা ৰখাটো খুবেই জৰুৰী ইয়াৰ ফলত আপোনাৰ ঘৰলৈ অধিক মাত্রাত ধনৰ আগমন হব আকৰ্ষিত হব কাৰণ প্ৰিয়দৰ্শক টকাইহে টকাক আকৰ্ষিত কৰে মানি প্লান্তৰ লগত এটা এটকীয়া মুদ্ৰা ৰাখিলে ইতিবাচক শক্তি বৃদ্ধি হয় লগতে আপোনালোকক জনাও যে আপোনালোকৰ নিজৰ ঘৰৰ মানি প্লান্ত কেতিয়াও আনক উপহাৰ হিচাপে নিদিব ইয়াৰ ফলত আপোনাৰ ঘৰৰ আৰ্থিক অৱস্থা একেবাৰে বেয়া হৈ পৰিব আপুনি যিমানেই কষ্ট নকৰি উপাৰ্জন নকৰক কিয় আপোনাৰ ঘৰৰ সকলো অৰ্থ টকা পইচা ধন সম্পত্তি শেষ হৈ পৰিব ঘৰত ধন টকা ৰৈ নথকা হব সেইবাবে আপোনাৰ ঘৰৰ মানি প্লান্ত গছ আনক উপাৰ হিচাপে দি আপুনি আপোনাৰ ঘৰলৈ নিজেই দৰিদ্ৰতা মাতি নানিব আপুনি যদি মানি প্লান্ত লোকক দিয়ে তেতিয়াহ'লে সেই গছৰ লগতে লক্ষ্মী দেৱীকো আপুনি আনক অৰ্পন কৰাৰ দৰে হয় সেইবাবে বাস্তুশাস্ত্ৰ অনুসৰি নিজৰ ঘৰৰ মানি প্লান্ত কেতিয়াও আনক দিয়াটো উচিত নহয় উপহাৰ হিচাপে কিন্তু প্ৰিয়দৰ্শক আপুনি যদি দিব বিচাৰে উপহাৰ তেন্তে দোকানৰ পৰা কিনি আনি আপুনি উপহাৰ দিব পাৰে প্ৰিয়দৰ্শক বাস্তুশাস্ত্ৰৰ অনুসৰি এখন ঘৰত মানি প্লান্ত থাকিলে সেইখন ঘৰৰ সদস্যসকলক তেওঁলোকৰ নিজৰ ভাগ্যই লগ দিয়ে লগতে ঘৰত মানি প্লান্ত গছ ৰাখিলে ঘৰত শুক্ৰ গ্ৰহৰ স্থিতি মজবুত হৈ থাকে শক্তিশালী হৈ থাকে যি ব্যক্তিৰ শুক্ৰ গক্তিশালী হৈ থাকে এইজন ব্যক্তি ভিক্ষাৰীৰ পৰা ৰজা হবলৈ বেছি দিন নালাগে বুলি কোৱা হৈছে সেই ব্যক্তিৰ ওপৰত মাতা লক্ষ্মীৰ কৃপা সদায় থাকে বুলি বিশ্বাস কৰা হয় যেতিয়া প্ৰিয় দৰ্শক মানি প্লান্তৰ গছ সম্পূৰ্ণৰূপে হালধীয়া হবলৈ ধৰে আৰু সম্পূৰ্ণৰূপে মানি প্লান্তৰ গছ সৰিবলৈ ধৰে তেনে ক্ষেত্ৰত আপুনি যিমান পাৰে সিমান আপোনাৰ ঘৰৰ সেই মানি প্লান্ত গছ দূৰ কৰাটো অতিকৈ জৰুৰী লগতে শাস্তই কৈছে যে আপোনাৰ ঘৰত থকা মানি প্লান্তৰ যদি দুটা তিনিটা পাত যদি শুকাই যায় বা হালধীয়া হয় তেতিয়া সেই পাত কেইটা গুৰি দিব লাগে ঘৰখনত মানি প্লান্তৰ শুকাই যোৱা পাত ৰাখিলে ঘৰখনলৈ অমংগল আহে বুলি কোৱা হয় লগতে প্ৰিয়দৰ্শক শাস্তই কৈছে যে ৰাতিপুৱা শুই উঠিয়ে আপুনি প্ৰথমেই মানি প্লান্ত ৰাতিপুৱা শুই উঠি মানি প্লান্ত দৰ্শন কৰাটো গণ্য কৰা হয় ৰাতিপুৱাই মানি প্লান্ত প্ৰথমেই দৰ্শন কৰিলে গোটেই দিনটো আপোনাৰ মনটো ইতিবাচক চিন্তাৰে পাৰ কৰিব পাৰিব এক ভাল শক্তি আপুনি যোগাত্মক শক্তিৰ সৃষ্টি হব আপোনাৰ মনৰ ভিতৰত লগতে প্ৰিয় দৰ্শক মানি প্লান্ত গছ যদি আনিম বুলি ঘৰলৈ ভাবিছে তেতিয়াহ'লে সদায় শুক্ৰবাৰৰ দিনটোতহে মানি প্লান্ত ঘৰলৈ আনি লগাব শুক্ৰবাৰৰ দিনটোত আপোনাৰ ঘৰত বা অফিচত বা দোকানত যদি মানি প্লান্ত লগাই হলে আপোনাৰ আৰ্থিক সমস্যাই কেতিয়াও দেখা নিদিয়ে আপোনাৰ জীৱনত বাস্তুশাস্ত্ৰত কোৱা হৈছে যে শুক্ৰবাৰৰ দিনা মানি প্লান্ত লগালে আপোনাৰ ব্যৱসায় বাণিজ্যত সকলো ক্ষেত্ৰতে আপুনি উন্নতি হবলৈ আৰম্ভ কৰিব আৰ্থিক সমস্যা দূৰ কৰি লাহে লাহে উন্নতি হবলৈ আৰম্ভ কৰিব আৰু মানি প্লান্তৰ সম্পূৰ্ণ আপুনি সুফল পাবলৈ সক্ষম হব পাৰিব লগতে শুক্ৰবাৰৰ দিনটো হৈছে মাতা লক্ষ্মীৰ বাৰ গতিকে এইবাৰত যদি আপুনি ৰোপন কৰে মানি প্লান্ত তেতিয়া প্লান্তত পানীলাৰ সময়ত কিছু পৰিমাণৰ কেঁচা গাখীৰ ঢালিব লাগে গৰুৰ কেঁচা গাখীৰ ঢলাতো অতি শুভ বুলি গণ্য কৰা হয় বিশ্বাস কৰা হয় যে মানি প্লান্তত কেঁচা গাখীৰ ঢালিলে ঘৰলৈ ধন সম্পত্তি বৃদ্ধি হয় বেছিকৈ আকৰ্ষণ হয় বুলি কোৱা হৈছে লগতে গৰুৰ কেঁচা গাখীৰ অকনমান আপুনি যদি ঢালিব পাৰে তেতিয়াহলে ঘৰৰ মানি প্লান্ত জোপা সতেজ হৈ থকাত সহায় কৰে লগতে প্ৰিয় দৰ্শক আপুনি যদি মানি প্লান্ত বতৰত ৰাখিছে যিকোনো তাপত ৰাখিছে যদি পানী ৰাখিছে বটলটোত ৰাখিব সেই ঠাইখিনি আপুনি লেতেৰা হৈ ভুলতো থাকিবলৈ নিদিব আপোনাৰ ঘৰত এজোপাতকৈ বেছি আপুনি মানি প্লান্ত ৰাখিব পাৰে ঘৰৰ ভিতৰতো মানি প্লান্ত ৰাখিব পাৰে লগতে আপোনাৰ ঘৰত সৰু সৰু পাতৰ মানি প্লান্তৰ গছে আপুনি ৰোপন কৰিবলৈ চেষ্টা কৰিব বিশ্বাস কৰা হয় যে সৰু সৰু পাত থকা মানি প্লান্তে অতি সোনকালেই আৰু দুগুণে ধন আকৰ্ষণ কৰিবলৈ সক্ষম হয় লগতে ঘৰৰ মানি প্লান্তজোপা সদায় সেউজীয়া সতেজ হৈ থাকিলে স্বামীস্ত্ৰীৰ সম্পৰ্কও ভাল হৈ থাকে ঘৰখনৰ প্ৰতিজন ব্যক্তিৰ সদস্যৰ মাজত মৰম চেনেহ বৃদ্ধি হয় বুলি কোৱা হৈছে শাস্ত্ৰত লগতে প্ৰিয় দৰ্শক মানি প্লান্ত গছে অতি সহজতে বেয়া শক্তিক চিনাক্ত কৰিব পাৰে যদি আপোনাৰ ঘৰৰ মানি প্লান্ত গছজোপাৰ পাতত যদি আপুনি কলা কলা দাগ দেখিবলৈ পাইছে তেতিয়াহলে আপুনি বুজিব যে আপোনাৰ ঘৰত কিবা বেয়া শক্তিয়ে বাস কৰিছে তেনেকুৱা পাত যদি আপুনি দেখা পায় কলা কলা দাগ থকা তেতিয়াহলে সেই পাত আপুনি তৎক্ষণাত চিঙি ঘৰৰ পৰা দূৰ কৰি দিব গতিকে প্ৰিয় দৰ্শক আজিৰ এই ভিডিঅ'টো ইমানেই আছিল আশা কৰো ভিডিঅ'টো চাই নিশ্চয় ভাল পালে মানি প্লান্তৰ লগত জড়িত এই কথাখিনি যদি আপুনি চাই ভাল পালে তেন্তে আপোনাৰ বন্ধু বৰ্গ আত্মীয় স্বৰ্জনৰ লগতো যিমান পাৰে শ্বেয়াৰ কৰিব যাতে সকলোৱে মানি প্লান্তৰ লগত জড়িত এই বিশেষ কথাখিনি জানি তেওঁলোকো উপকৃত হব পাৰে গতিকে আজিৰ ভিডিঅ'টোৰ পৰা আমি বিদায় লৈছো আপোনালোক সকলো ভালে থাকক সুস্থ থাকক তাৰেই আমিও কামনা কৰিছো ধন্যবাদ